নমস্কাৰ ছাৰ্বাদুসকল আমাৰ ৰাজ্যৰ ৰন্ধন কৰ্মীসকলৰ পাঁচ মাহৰ দৰমহা আদায় আৰু মধ্যাহ্ন ভোজন আঁচনি এন জি অ'ক হস্তান্তৰ কৰাৰ ওপৰত এটা অতি গুৰুত্বপূৰ্ণ খবৰ আজি আপোনালোকৰ আগত লৈ আহিছোঁ ছাৰ বৈদেউসকল আমি আজিৰ এই গুৰুত্বপূৰ্ণ খবৰটো জানি ল'ম তাৰ আগতে আপোনালোকক এটা অনুৰোধ অনুগ্ৰহ কৰি আপোনালোকে আমাৰ এই ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিব কাৰণ আপোনালোকৰ এটা লাইক আৰু এটা শ্বেয়াৰ আহিছে আমাৰ পৰিশ্ৰমৰ ফল আৰু নতুনকৈ অহা ছাৰ বেদেউসকলক অনুগ্ৰহ কৰি আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ছাৰ্ভেদেসকল ৰাজ্যৰ ৰন্ধন কৰ্মীসকলে ইতিমধ্যে জানুৱাৰী ফেব্ৰুৱাৰী আৰু এপ্ৰিল এই তিনিমাহৰ মাননি এক হাজাৰ টকাকৈ লাভ কৰিবলৈ সক্ষম হৈছে আৰু কেইবামাহৰ বাকী আছে আৰু বকেয়ে আছে যাৰ কাৰণে ৰাজ্যৰ এক লাখ ওঠৰ হাজাৰ ৰন্ধন কৰ্মীৰ প্ৰাপ্য দৰমহা আৰু অন্যান্য সুবিধাৰ দাবীৰে সদৌ অসম প্ৰাথমিক আৰু উচ্চ প্ৰাথমিক বিদ্যালয়ৰ মধ্যাহ্ন ভোজন ৰান্ধনী কৰ্মী সহায়িকা সন্থাই গুৱাহাটী প্ৰেছ ক্লাবত সংবাদমেল অনুষ্ঠিত কৰে সন্থাই জনায় যে পাঁচ মাহৰ দৰমহা অতি শীঘ্ৰে আদায় নিদিলে তীব্ৰ আন্দোলন গঢ়ি তোলাৰ হুংকাৰ দিয়ে লগতে কয় যে দুহেজাৰ চাৰি চনৰ পৰা বহু পৰিশ্ৰমৰ মাজেদি চৰকাৰী বিদ্যালয়সমূহত মধ্যাহ্ন ভোজনৰ সেৱা আগবঢ়াই আহিছে এই ৰন্ধন কৰ্মীসকলে কঠোৰ পৰিশ্ৰমৰ মাজেৰে এই সেৱা আগবঢ়াই অহাৰ পিছতো কৰ্মীসকলক চৰকাৰীভাৱে মাত্ৰ এহাজাৰ টকা মাননি আগবঢ়োৱা হৈছে এই মাননীও নিয়মীয়াভাৱে লাভ নকৰে ৰন্ধন কৰ্মীসকলে যাৰ পৰিণতিত কৰ্মীসকলে পৰিয়ালৰ লগতে সন্তানৰ উন্নতমানৰ শিক্ষা গ্ৰহণৰ ক্ষেত্ৰত সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে সন্থাই ন্যায়প্ৰাপ্তিৰ দাবীত গণতান্ত্ৰিকভাৱে বহুতো কাৰ্যসূচী হাতত লৈছে যদিও দাবীসমূহ সন্দৰ্ভত চৰকাৰে নীৰৱ স্থিতি গ্ৰহণ কৰি আহিছে সন্থাৰ দাবীসমূহ শীঘ্ৰে পূৰণ কৰিবলৈ মুখ্যমন্ত্ৰী বিত্তমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীক পুনৰবাৰ দাবী জনায় উল্লেখ যে আজিৰ সংবাদমেল যোগে সংগঠনটোৰ ৰাজ্যিক নেতৃত্বকৈ ৰান্ধনী সহায়িকাসকলৰ চাকৰি নিয়মীয়াকৰণ কৰি পোন্ধৰশ টকাৰ পৰা ন হাজাৰ ছয়শ টকালৈকে বৃদ্ধি কৰা পেঞ্চন আঁচনিৰ লগতে মেডিকেলৰ সুবিধা প্ৰদান কৰা মধ্যাহ্ন ভোজন আঁচনিৰ ৰন্ধন কাৰ্য এন জি অ'ক হস্তান্তৰ কৰা বন্ধ কৰা মধ্যাহ্ন ভোজন ৰান্ধনী সহায়িকাসকলৰ বকেয়া মাননী শীঘ্ৰে আদায় দিয়া আদি কেইবাটাও দাবী উত্থাপন কৰে গতিকে চাৰ বন্ধুসকল এই ভিডিঅ'ৰ জৰিয়তে আমি অসম চৰকাৰক অনুৰোধ কৰিছোঁ যে ৰান্ধনী কৰ্মীসকলৰ যিকেইটা দাবী আছে এই দাবীকেইটা ন্য দাবী আশা কৰিছোঁ আমাৰ অসম চৰকাৰে এই দাবীকেইটা অতি শীঘ্ৰে পূৰণ কৰিব অন্ততঃ ৰান্ধনী কৰ্মীসকলৰ মাননি যি পোন্ধৰশ টকা আছে সেইটো বৃদ্ধি কৰাৰ ব্যৱস্থা অসম চৰকাৰে অতি শীঘ্ৰে কৰিব গতিকে শ্ৰদ্ধাসকল আশা কৰিছোঁ আপোনালোকে আমাৰ এই ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিব কাৰণ আপোনালোকৰ এটা লাইক এটা শ্বেয়াৰ দিছে আমাৰ পৰিশ্ৰমৰ ফল আৰু নতুনকৈ অহা চল্ভাসকলক অনুগ্ৰহ কৰি আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব